আচ্ছা বাজক দবা, বাজক কাংখ, বাজক বিদংখল, অসম আকো উন্নতির পথত, জয় অসম বল। জাগিয়াল ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ সোণালী জয়ন্তী সমাৰোহ উদযাপন সমিতিয়ে আজি দিনজোৰা কাৰ্যসূচীৰে বিভিন্ন অনুষ্ঠান ইতিমধ্যে অনুষ্ঠিত কৰি গৈ আছে। প্ৰথম কাৰ্যসূচী পৰিৱেশ নিকাকৰণ, তাৰপিছতে বৃক্ষৰোপণ, তাৰপিছতে সোণালী জয়ন্তীৰ মূল পতাকা উত্তোলন, বিদ্যালয়ৰ পতাকা উত্তোলন, স্মৃতি তৰ্পণ অনুষ্ঠান, শহীদ তৰ্পণ অনুষ্ঠান, সাংস্কৃতিক শোভাযাত্ৰা উলহ মালহেৰে বাৰৰেহনীয়া ব্যৱস্থাৰে উদযাপন কৰাই ইতিমধ্যে গৈ আছে। আৰু ইয়াৰ পিছত আহাৰ গ্ৰহণ হ'ব। আহাৰ গ্ৰহণৰ পিছতেই এই মঞ্চত মুকলি সভা অনুষ্ঠিত কৰা হ'ব। অঞ্চলৰ বৃহত্তৰ দক্ষিণপাট অঞ্চলৰ একমাত্ৰ স্ত্ৰী শিক্ষানুষ্ঠান জাগিয়াল ছোৱালী উচ্চ মাধ্যমিক বিদ্যালয়ৰ 50 বছৰীয়া এই ঐতিহ্যমণ্ডিত স্মৃতি ৰোমন্থন কৰাৰ বাবে আমি দিনজোৰা কাৰ্যসূচীৰে যি অঞ্চলৰ ৰাইজৰ সহযোগত উদযাপন কৰিছোঁ, তাৰ বাবে সদৌতি ৰাইজক আমি শতকোটি ধন্যবাদ জনাইছোঁ। আৰু আপোনাসবৰ উপস্থিতিয়ে আমাৰ এই অনুষ্ঠানটোৰ আৰু গৰিমা বৃদ্ধি কৰিছে। এইকাৰণে আমাৰ দক্ষিণপাট এটা বৃহত্তম এটা অঞ্চল, 5 কিলোমিটাৰ ব্যাসাৰ্ধ, বিভিন্ন জাতি জনগোষ্ঠীৰ সমন্বিত এটা অঞ্চল, কলংনলী অৱবাহিকা এই জাগিয়ালত, জাগিয়াল মৌজাৰ পাকিমা মৌজাৰ ৰাইজৰ মানে মনৰ হেঁপাহৰ এটা অনুষ্ঠান। তেওঁলোকৰ যিটো থিংকিং যে স্ত্ৰী জাতিৰ যদি শিক্ষা দীক্ষাই যদি উন্নত কৰা নাযায় সমাজ ব্যৱস্থাত, অন্যকিত সংস্কাৰমূলক দৃষ্টিভংগী ল'ব নোৱাৰে। সেইকাৰণে যদি দক্ষিণপাট উচ্চতৰ মাধ্যমিক এতিয়া উচ্চতৰ পাইছোঁ, উচ্চ মাধ্যমিক আছিলে, ইয়াতো এখন বালিকা বিদ্যালয় অনুভৱ কৰি এই স্থানতেই এভাগী মানে ৰাজহুৱা সভা হৈছিলে। সেই ৰাজহুৱা সভাৰ জৰিয়তেই হাইস্কুল পাতিম বুলি সিদ্ধান্ত লৈ 1962 চনত মধ্য ইংৰাজী বিদ্যালয় বাৰম্বাৰ দক্ষিণপাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ত ৰাতিপুৱা আৰম্ভ হৈছিল। আৰু ইয়াতে ৰাইজে বাঁহ কাঠ গোটাই খেৰ বাঁহেৰে এটা অনুষ্ঠান গঢ় দিছিলে, য'ত নেকি এম ই স্কুলখন ইয়ালৈ গৈছিল। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।